নমস্কাৰ মই ৰাকেশ দাস আজি আলোচনা কৰিব বিচাৰিছোঁ সভাপতিৰ মন্তব্যত আপুনি কেনেকৈ ভাষণ প্ৰদান কৰিব আজি ইয়াৰ ওপৰত আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিব বিচাৰিছোঁ আজিৰ এই ভিডিঅ'টো দুই এজন ব্যক্তিয়ে মোক মেছেজ কৰিছে যে সভাপতিৰ মন্তব্যত মই কেনেকৈ ভাষণ প্ৰদান কৰিম মই কেনেকৈ কথাখিনি ক'ম ইয়াৰ ওপৰত এটা ভিডিঅ' বনাই দিব মই তেখেতসকলক সহায় কৰাৰ উপৰিও যিসকল ব্যক্তিয়ে প্ৰথমবাৰৰ কাৰণে সভা সমিতি চলাবৰ কাৰণে বা সভাপতিৰ আসন গ্ৰহণ কৰিছে মই তেখেতসকলকো সহায় কৰিবৰ কাৰণে আজিৰ এই ভিডিঅ'টো তেখেতসকলৰ কাৰণে প্ৰস্তুত কৰিছোঁ মই ধৰি ললোঁ যে আপোনাৰ গাঁৱত বা আপোনাৰ ৱাৰ্ডত এখন সমিতি গঠন কৰা হ'ল আৰু তাতে আপোনাক সভাপতিৰ দায়িত্ব অৰ্পণ কৰিছে আপুনি ফাৰ্ষ্ট টাইমৰ কাৰণে সভা এখনত সভাপতিৰ আসন গ্ৰহণ কৰিছে বা কাৰ্যসূচী চলাই আছে প্ৰথম কেনেকৈ কাৰ্যসূচী চলাব লাগে সভাপতিৰ আদৰণি ভাষণ কেনেকৈ দিব লাগে বা সভাৰ উদ্দেশ্য বাখ্যা কেনেকৈ সাধাৰণ সম্পাদকে কৰিব লাগে এই গোটেই ছাবজেক্টৰ ওপৰত মোৰ ভিডিঅ' বনোৱা আছে আপোনালোকে যদি মোৰ চেনেলত চাই তেতিয়াহ'লে এই কথাখিনি গোটেইখিনি আপুনি গম পাব কিন্তু সভাপতিৰ মন্তব্যত আপুনি প্ৰথম যেতিয়া সভাখনত আসন গ্ৰহণ কৰিব কাৰ্যসূচী অনুসৰি আপুনি যেতিয়া সভাখন চলাব তেতিয়া সভাপতিৰ যি আদৰণি ভাষণ থাকে আদৰণি ভাষণ আপুনি বেছি দীঘলীয়া নকৰিব সভাৰ উদ্দেশ্য বাখ্যাটো সাধাৰণ সম্পাদকেই কৰিব কিন্তু সভাপতিৰ মন্তব্যত যেতিয়া আপুনি দিব মানে শেষত গোটেই মিটিংখন যেতিয়া শেষ হোৱাৰ শেষ মানে পৰিৱেশত আহিব তেতিয়া সাধাৰণ সম্পাদক গৰাকীয়ে আপোনাক অনুৰোধ কৰিব যে সভাপতিৰ মন্তব্য বা সভা ভংগ কাৰ্যসূচী সভা মানে চলাবৰ কাৰণে বা আপুনি সভাপতি মন্তব্য আগবঢ়াবলৈ আপোনাক অনুৰোধ কৰিব সেই সময়ত আপুনি প্ৰথমে সম্বোধন কৰি লব আপুনি মঞ্চত বহি থকা আপুনি যিহেতু সভাপতি সভাপতিৰ আপুনি নাম মেনচন কৰিব নালাগে আপোনাৰ মঞ্চত বহি থকা যিসকল গণ্য মান্য ব্যক্তি থাকিব তেখেতসকলক সম্বোধন কৰি ল'ব আৰু যিসকল আই মাতৃ যিসকল বয়োজ্যেষ্ঠ থাকিব যিসকল আপোনাৰ বন্ধুবৰ্গ থাকিব তেখেতসকলক সম্বোধন কৰি ল'ব আৰু সম্বোধনটো কেনেকৈ কৰিব লাগে আপুনি হয়তো জানেই কাৰণ আপুনি সভাপতিৰ আসন গ্ৰহণ কৰিছে যে আজিৰ এই সভাৰ মঞ্চত বহি থকা সন্মানীয় গণ্য মান্য ব্যক্তিসকল আৰু আজিৰ এই সভাকক্ষত বা সভাগৃহত সমবেত অতিকৈ শ্ৰদ্ধাৰ আই মাতৃসকল বয়োজ্যেষ্ঠসকল মোৰ বন্ধুবৰ্গসকল মই সকলোকে আন্তৰিক শ্ৰদ্ধা আৰু মোৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আপুনি এনেকৈ কথাখিনি ক'ব পাৰে তাৰপিছত সভাৰ উদ্দেশ্য বাখ্যাত যি ছাবজেক্টৰ ওপৰত মিটিংখন অনুষ্ঠিত কৰা হৈছিল সেই ছাবজেক্টটোৰ ওপৰত ডেফিনেটলি আপোনাৰ অধ্যয়ন আছে কাৰণ আপুনি এনেকৈ নাভাবিব মই যে নাৰ্ভাছ হ'ম মই নোৱাৰিম এই কথাখিনি আপুনি একেবাৰে নাভাবিব কাৰণ আপোনাক ইমান মানুহৰ ভিতৰত সভাপতি আপোনাক সভাপতি হিচাপে নিৰ্বাচিত কৰিছে আপোনাৰ ভিতৰত সেই গুণখিনি আছে আপোনাৰ ভিতৰত সেই কোৱালিটিখিনি আছে যি ৰাইজে আপোনাৰ ভিতৰত প্ৰত্যক্ষ কৰিছে সেইকাৰণে আপুনি নিজক কেতিয়াও দূৰ ৰিব মোৰ আগৰ ভিডিঅ'খিনিতো মই এটাই কথা কওঁ যে সভা সমিতি চলাবৰ কাৰণে বিশেষ একো নালাগে কেৱল সাহসৰ প্ৰয়োজন আপুনি যদি মনত ভাবি লয় মই কনফিডেণ্টলি সভাখন চলাব পাৰিম আপোনাক কোনেও ৰখাব নোৱাৰিব আৰু আপোনাক যিমান মানুহে আপোনাক মানে ইনস্পায়াৰ নকৰক কিয় বা আপুনি যিমানে মানুহৰ কথা নুশুনক কিয় যদি আপোনাৰ মন দুৰ্বল তেতিয়াহ'লে আপুনি সভা সমিতিত কেতিয়াও কথা পাতিব নোৱাৰিব আৰু এটা কথা মই কৈ দিওঁ আপুনি কেতিয়াও জীৱনত সামাজিক দিশখনত বা ৰাজনৈতিক ক্ষেত্ৰখনত বা দল সংগঠনৰ মজিয়াত যদি আপুনি কাম কৰে তেতিয়াহ'লে আপুনি কেতিয়াও যদি স্পেচ দিব নোৱাৰে আপুনি সভা সমিতি যদি চলাব নোৱাৰে তেতিয়াহ'লে আপুনি কেতিয়াও আপোনাৰ পৰিচয় গঢ়ি তুলিব নোৱাৰিব সেইকাৰণে নিজৰ পৰিচয় গঢ়ি তুলিবৰ কাৰণে আপোনাৰ যি সপোন সেই সপোনক বাস্তৱায়িত কৰিবৰ কাৰণে বা বাস্তৱ ৰূপ দিবৰ কাৰণে আপুনি আজি কথা পাতিব লাগিব তাৰ কাৰণে আপুনি ষ্টাডি কৰিব মাজে সময়ে যিসকল ভাল বক্তা থাকে তেখেতসকলৰ কথাখিনি আপুনি অধ্যয়ন কৰিব শুনিব কেতিয়াবা ইউটিউবত আপুনি যেতিয়া চাৰ্চ কৰিব ভাল ভাল এনেকুৱা বক্তা থাকে ভাল ভাল মটিভেটৰ স্পীকাৰ থাকে তেখেতসকলৰ কথাখিনি শুনিব আপুনি এই কথাখিনি ঘৰত অধ্যয়ন কৰিব আৰু প্ৰেক্টিকেলি আপুনি এই কথাখিনি প্ৰেক্টিচ কৰিব তেতিয়াহ'লে সভা সমিতিত আপুনি সুন্দৰকৈ কথা পাতিব পাৰিব আৰু সভাপতিৰ মন্তব্যত আপুনি বেছি দীঘলীয়া কৰিব নালাগে কাৰণ আপুনি ফাৰ্ষ্ট টাইমৰ কাৰণে আপুনি ভাষণ দিব বিচাৰিছে হয়তো আপোনাৰ ভুল হ'ব পাৰে ভুল হ'লে আপুনি ভয় নকৰিব এবাৰ দুবাৰ প্ৰয়াস কৰক আপুনি থাৰ্ড টাইম সুন্দৰকৈ ভাষণ দিব পাৰিব আৰু এটা ৰিচাৰ্ছৰ মতে কৈছে আপোনাক প্ৰথম কাৰণে আপোনাক মই আগৰ ভিডিঅ'খিনিতো মই কৈছোঁ যে ভাষণ ডিপেণ্ড কৰে ফিফটি ফাইভ পাৰ্চেণ্ট বডি লেংগুৱেজৰ ওপৰত আৰু থাৰ্টি এইট পাৰ্চেণ্ট ভাষণ কৰিব ডিপেণ্ড কৰে আপোনাৰ কথা কোৱাৰ সুৰৰ ওপৰত আৰু ছেভেন পাৰ্চেণ্ট ভাষণ ডিপেণ্ড কৰে আপুনি যিবোৰ শব্দ ব্যৱহাৰ কৰিব সেই শব্দ ব্যৱহাৰৰ ওপৰত এই তিনিটা বিষয়ৰ ওপৰত ভাষণ ডিপেণ্ড কৰে সেইকাৰণে আপুনি প্ৰথম মটোক স্থিৰ কৰিব ভয়টো আপোনাৰ নিজৰ পৰা আঁতৰাই ল'ব তেতিয়া আপুনি সুন্দৰকৈ নিজৰ ভাষণ আগবঢ়াব পাৰিব ধন্যবাদ